বিয়ালে এক্সাইটমেণ্ট আছে নে? হ্যাঁ, ভেরি এক্সাইটেড, আহিলে আৰু। গুড মৰ্ণিং এভৰিওৱান, ৱেলকাম অৰ ৱেলকাম বেক টু মাই চেনেল। যদি আজি আপুনি প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাইছে দেন ৱেলকাম টু মাই চেনেল, আৰু যদি আপোনালোক মোৰ ৰেগুলাৰ ভিউৱাৰ হয় বা আগতে মোৰ ভিডিঅ' চাইছে দেন ৱেলকাম বেক টু মাই চেনেল। ৰাতিপুৱাই ঠাণ্ডা দিনৰ ৰ'দটো ল'বলৈ যে বিৰাট মন যায় নহয়নে? হাতত লালচাহ একাপ লৈ অলপ ৰ'দত বহাটো মোৰ ঠাণ্ডাৰ দিনৰ ৰুটিনৰ নিচিনাই হৈছে। লগতে এই ফুলবিলাক চাই ভাল লাগে, আৰু চাৰ্লিক দেখিছেনে, আজি সি গা ধুলে, সেইকাৰণে সিও ৰ'দত শুকাই আছে। মই তাৰ লগতে বহি বোলো অলপমান চাহ তাহ খাওঁ, আৰু এনেই ভাল লাগে। আৰু এই ঠাণ্ডাৰ দিনৰ ৰ'দটো মানে ল'বও লাগে দেই, জুই আৰু ৰ'দ ঠাণ্ডাৰ বতৰত ল'ব পাৰি, বিভিন্ন বেমাৰৰ কাৰণেও ভাল। আৰু ইমান ভোক লাগিছে ন, সেইকাৰণে ভাবিলোঁ এটা বাৰ্গাৰ আছিল সেইটো অলপমান মাইক্ৰ'ৱেভত গৰম কৰিলোঁ, আৰু গৰম কৰি পেলাই খাম এতিয়া। আৰু আজি দিনটো বিশেষকৈ ব্যস্ততা আছে অলপমান, আৰু বিয়াও পালেহি ন, এইবিলাক বাৰু ব্লগটোৰ শেষলৈ আপোনালোকে দেখিব যোগাৰ কি কি কৰিছোঁ, প্ৰিপেৰেশ্যনবিলাক মেইনলি। আৰু লগত আনিছোঁ অলপমান ডালিম, ৰ'দত বহিয়ে আজিকালি চব খানা হৈ যায়, আপোনালোকৰো একেই হৈছে চাগে। তাৰপিছত অলপমান বোলো পঢ়োঁ, ৰাতিপুৱা সময়খিনি পঢ়ি ভাল লাগে, আমাৰ ব্ৰেইনটো শ্বাৰ্প হৈ থাকে যিহেতু সেইখিনি সময়ত, আৰু পঢ়ি শুনি কামটোতো থাকে। আজি গোটেই কামবিলাক কৰিলোঁ, মানে ৰুমটো যে সদায় চাফা কৰোঁ সদায় লেতেৰা হৈ যায়, গতিকে ডেইলি এইটো কাম থাকেই। আৰু বিশেষকৈ বেডখন বেয়া হৈ থাকিলে ন, গোটেই ৰুমটোৱে দেখিবলৈ বেয়া হৈ যায়, গতিকে বেডখন আৰু এই টেবুলখন মই ধুনীয়াকৈ চিজিল কৰি ল'লোঁ। তাৰপিছত ভাবিছোঁ অলপমান নাৰিকল তেল লগাওঁ, কাৰণ মোৰ চুলিত ইমান ডেণ্ড্ৰাফ হৈছে, আপোনালোকৰো ঠাণ্ডাৰ দিনত এইটো সমস্যা হৈছেনে বাৰু? মই সেইকাৰণে ভাবিলোঁ মানে ছালটো ড্ৰাই হৈ গৈছে নেকি, অলপমান তেল মাছাজ কৰোঁ। মায়ে অলপমান সানি দিলে, অলপমান মই নিজেও কৰি আছিলোঁ। আৰু এনেও কেৰাটিন স্মুথনিং এইবিলাক কৰিলে বহুত দিন অইলিং কৰিব নোৱাৰি ন, চুলিখিনি একদম ড্ৰাই হৈ যায়, বিশেষকৈ হেয়াৰ কালাৰ কৰিলে। আৰু তাৰপিছত ভাবিলোঁ অলপমান স্কিনখনৰো মানে আজি যতন লওঁ, সেইকাৰণে আপোনালোককো দেখালোঁ। এইটো হৈছে ছাটবৰী পাউডাৰ, মই ভালকৈ বেলেগ এটা ব্লগত দেখাম বাৰু গোটেই স্কিন কেয়াৰখিনি। তাৰ লগত অলপমান পানী আৰু অলপমান হানি এড কৰিছোঁ, এইটো মেডিচিন নিচিনা কাম কৰে আমাৰ স্কিনৰ কাৰণে। এতিয়া গোটেইখিনি মিক্স কৰি অলপমান স্কিনত বঢ়িয়াকৈ লগাই ল'লোঁ। অলপমান কি হৈছে মানে, মোৰ ৰ'দত বহিলে স্কিনটো বহুত চেঞ্চিটিভ হয় ন, পিম্পলছ আহি গৈছে, আৰু উপায়ো নাই, ৰ'দত নবহিলেও ঠাণ্ডা লাগে, গতিকে সেইকাৰণে ভাবিলোঁ অলপমান স্কিন কেয়াৰে কৰি লওঁ। আৰু তাৰপিছত ভাবিলোঁ আজি ধুনীয়াকৈ নেইল কালাৰবিলাক ৰিমুভ কৰোঁ, কাৰণ অলপমান এৰাই এৰাই গৈছে ন, এনেকৈ নেইল কালাৰ লগালে বিৰাট বেয়া দেখি, গতিকে অলপমান মই চাফাই কৰি ল'লোঁ ৰিমুভাৰ দি। আৰু ভৰিৰ নখখিনিতো আমি প্ৰতিপাল কৰিবলৈ পাহৰিয়ে যাওঁ, গতিকে আজি ভৰিখনৰো অলপমান যতন ল'লোঁ, যিহেতু একেলগত কৰিলে মানে জ'চটো আহি যায়, সদায় ইমান সময় নাপাওঁ ন, আজি অলপমান সময় আছিল, গতিকে নিজক পেম্পাৰ কৰাটো বহুতেই জৰুৰী হয়। তাতে বিয়া আহি আছে, আপোনালোকেতো গম পাইছেই ননদৰ বিয়া, গতিকে তাৰ কাৰণে অলপমানতো আজিয়ে এনেকৈ ফ্ৰী দিন পাইছিলোঁ, গতিকে পেম্পাৰ কৰি ল'লোঁ। এতিয়া মই অলপমান গৰম পানী, তাতে কমফৰ্ট পাউডাৰ, তাৰপাছত শ্বেম্পু আৰু হেণ্ড ৱাছ এইবিলাক একদম মিক্স কৰি ল'লোঁ। এইটো আপোনালোকক মই ধুনীয়া ঘৰুৱা এটা মানে সহজ উপায় দি দিওঁ, এয়া গৰম পানী লৈ ল'লোঁ। এতিয়া ভৰি দুখন আপোনালোকে আধা ঘণ্টা নহ'লে 15-20 মিনিটলৈ থৈ দিবচোন, একদম চাফা হৈ যায়, মানে ঘৰতে পেডিকিউৰ বুলি ক'ব পাৰে। আৰু তাৰপিছত মই ধুনীয়াকৈ গা ধুই আহিলোঁ, ইমান ঠাণ্ডা লাগে দেই গা ধুই আহিলে, সেইকাৰণে অলপমান হিটাৰটো অন কৰি ল'লোঁ। তাতে আজি চুলিখিনিও ধুলোঁ, তেল সানিছিলোঁ যে, আৰু আজি সোনকালে সোনকালে কামবিলাক কৰি আজৰি কিয় হৈছোঁ জানেনে, মোৰ বহুত ডাঙৰ কাম অলপ আছে, আবেলি বহুত ব্যস্ত হ'ম। দেখাইছোঁ গা চা ধুই ধুনীয়াকৈ ৰেডি হ'লোঁ, আৰু আজি অলপমান কাম আছে। কামটো হৈছে যে আজি এল জিত এটা প্ৰমোশ্যনেল ভিডিঅ' বনাব যাব লাগে ইনষ্টাগ্ৰামত, আৰু থাম্বনেইল দেখিতো গম পালে যে ননদৰ বিয়া আহি আছে, গতিকে ননদৰ বিয়াৰ কাৰণে কিবা কিবি বস্তু ফেঞ্চি বজাৰত দিছিলোঁ ফিটিং কৰাবলৈ, ব্লাউজ চাউজ চিলাবলৈ, এইবিলাক বহুতখিনি কাম আছে। সমীৰণৰ চুট টুট চিলাব দিছিল, সেইবিলাক আজি অনাৰ কাম আছে, গতিকে সেইটোৱে কথা। ধুনীয়াকৈ এতিয়া ৰেডি হ'লোঁ, আৰু এটা লগত এক্সট্ৰা কাপোৰ কেৰি কৰিব লাগিব প্ৰমোশ্যনটোৰ কাৰণে, মানে এল জিত যাওঁতে তাতে ৱাশ্ৰুমত মই চেঞ্জ কৰি সেইটো ড্ৰেছ পিন্ধি প্ৰমোশ্যনৰ কামটো কৰি ল'ম, দেন যাম আৰু। তো সেইটোৱে কথা, বহুতখিনি বস্তু মেনেজ কৰিব লাগে। আজি এইটোতো ৰ' ভ্লগ, ৰিয়েল ভ্লগ, গতিকে আপোনালোকে বস্তুখিনি গম পাব আজিৰ ভিডিঅ'টোত কেনেকৈ আমি কি কৰোঁ এভৰিথিং, কাৰণ ইনষ্টাগ্ৰাম প্ৰমোশ্যনত মানে এইবিলাক ছিমিলাৰ ড্ৰেছবিলাক দি থাকিলে মানে ভাল নালাগে আৰু, একেটা ভিডিঅ' যেন ভাবি মানে স্কিপ কৰি দিব পাৰে ন, চ' নতুন নতুন কাপোৰ মানে দৰকাৰ হৈ থাকে। তো এতিয়া মই ফটাফট ৰেডি কৰোঁ, তাৰ আগত মই এটা বস্তু
এইকেইটা প্ৰডাক্ট আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছো। এইকেইটা হৈছে মামাআৰ্থ গ্ল' ছিৰাম। এইটো ফাউণ্ডেশ্যন হয় যিটো ছিৰাম ফৰ্মেশ্যনত পোৱা যায় আৰু এই আপোনাক 2x ইনষ্টেণ্ট গ্ল' দিয়াৰ লগতে ই আপোনালোকক পাৰফেক্ট কাভাৰেজ দিয়ে 12 hours আৰু লগতে ইয়াত আছে ভাইটামিন চি আৰু টাৰ্মাৰিক যি আপোনাৰ স্কিন ব্ৰাইটনিঙতো সহায় কৰে। এই ফাউণ্ডেশ্যনটো অল ইণ্ডিয়ান ট'নত স্কিন ট'নত শ্বুট কৰে, লগতে এইটো ডাৰ্মেটলজিকেলি টেষ্টেড, গতিকে এইটো এভৰিডে আপোনালোকে ইউজ কৰিব পাৰে আৰু ই ছেফ চাৰ্টিফাইডো হয়। আৰু ইয়াত যিহেতু বিভিন্ন শ্বেডত পায়, 9টা শ্বেডত পায় আপোনালোকক দেখালৈ, তাৰ পৰা আপোনালোকে যিটো ইউজ কৰে সেইটো ল'ব পাৰিব আপোনালোকৰ স্কিন ট'নৰ অনুসৰি আপোনালোকে বাই কৰিব পাৰিব। মইতো এইটো এভৰিডে ইউজ কৰিছোঁ, বহুত বেছি ভাল পাইছোঁ কাৰণ এইটো ছিৰাম ফৰ্মেশ্যনত পায়, গতিকে ইউজ কৰিবলৈ বহুত বেছি ইজি হয়। আপোনালোকে বিফ'ৰ আৰু আফটাৰ স্কিনটো মোৰ দেখিলেই, বিফ'ৰ স্কিনটোত কিমান বেছি দাগ আছিল, পিম্পলছ আছিল, বাট এইটো ইউজ কৰাৰ পাছত ফুল কাভাৰেজ দি দিয়ে, গতিকে মইতো এইটো ইউজ কৰি বহুত বেছি ভাল পাইছোঁ। আপোনালোকেও যদি বিচাৰে এইটো বাই কৰিব পাৰে। চ' গাইজ, ফাইনেলি মোৰ ৰেডি হৈ গ'ল মেকআপ কৰি আৰু মই এইটো প্ৰডাক্ট ইউজ কৰাৰ পৰা বহুত বেছি ভাল ৰিজাল্ট পাইছোঁ, আপোনালোককো ৰেকমেণ্ড কৰিছোঁ। আৰু আপোনালোকে জানাই যে মই মামাআৰ্থৰ প্ৰডাক্ট ভাল পাওঁ বিকজ মামাআৰ্থ হৈছে এটা ইণ্ডিয়ান ব্ৰেণ্ড আৰু বৰ্তমান সময়ত আমি আমাৰ ইণ্ডিয়ান ব্ৰেণ্ডবিলাক ছাপোৰ্ট কৰিব লাগে। চ' হেচটেগ ভকেল ফৰ লোকেল। আৰু মামাআৰ্থৰ সকলোখিনি প্ৰডাক্ট হৈছে কেমিকেল ফ্ৰী আৰু অল নেচাৰেল। আৰু মামাআৰ্থৰ পৰা আপোনালোকে যেতিয়া কিবা বস্তু অৰ্ডাৰ কৰে, তেওঁলোকে আপোনালোকৰ অৰ্ডাৰটো এজোপা গছপুলিৰ লগত লিংক কৰে আৰু সেই গছপুলিজোপাৰ জিঅ'লজিকেল লোকেশ্যন স্পেচিছ আপোনালোকক চেণ্ড কৰে। আৰু মামাআৰ্থে 2025ৰ ভিতৰত 1,000,000 গছ ৰোপণ কৰাৰ প্ৰচেষ্টা লৈছে। মামাআৰ্থ হৈছে প্লাষ্টিক পজিটিভ ব্ৰেণ্ড, তেওঁলোকে যিমান প্লাষ্টিক ইউজ কৰে তাতকৈ বেছি ৰিচাইকেল কৰে। আৰু আজিকালি মামাআৰ্থৰ এপো পাই যায়, আপোনালোকে এপত গৈ আপোনালোকে বিভিন্ন অফাৰবিলাক চাব পাৰে, লগতে অফলাইন ষ্ট'ৰ এভেইলেবল আছে, অফলাইন ষ্ট'ৰতো আপোনালোকে প্ৰডাক্টখিনি পায়ে যাব। আৰু মামাআৰ্থৰ ৱেবছাইটতো এভেইলেবল আছে সকলোখিনি প্ৰডাক্ট, তাতে বিভিন্ন অফাৰো চলি থাকে, তাতো চেক কৰিব পাৰে। আৰু যদি ইউজ কৰে ক'ত জুপিটাৰ 2024 তেন্তে পাব 20% ডিছকাউণ্ট। আৰু বহুতেই ভাল লাগিছে প্ৰডাক্টখিনি ইউজ কৰি, গতিকে আপোনালোকেও চাব, ডেছক্ৰিপশ্যন বক্সত মই গোটেই লিংক দি দিম। তাৰ উপৰি প্ৰডাক্টখিনি নাইকা, পাৰ্পল, ফ্লিপকাৰ্ট, এমাজন সকলোতে এভেইলেবল আছে, তাতে চেক কৰিব পাৰিব। আৰু নহ'লে মই ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, গ' এণ্ড চেক ইট আউট। এতিয়া বিয়াৰ বস্তুখিনি কিনাৰ আগত এটা এক্সট্ৰা টপ মই কেৰি কৰি লৈছোঁ, এইটো দেখিছেনে, এইটো আৰু এইটো লেডাৰ জেকেটটো লৈ লৈছোঁ, ঠাণ্ডা লাগিব পাৰে। আগধৰি সেই ৰেড কালাৰটো পিন্ধি লৈ গৈ মানে মই প্ৰমোশ্যনৰ কামটো কৰি ল'ম। আৰু এতিয়া মই ৰেডি, ধুনীয়াকৈ গাড়ীখন পাৰ্কিঙত আছে, উলিয়াই ল'ব লাগিব, সমীৰণক পিক আপো কৰি ল'ব লাগিব। আৰু গাড়ী চলাওঁতে ভিডিঅ' নবনাওঁ দেই, একেবাৰে তাত গৈহে লগ পাম। ধুনীয়াকৈ সমীৰণক পিক আপ কৰিব লাগিব ৰাস্তাৰ পৰা, দেৰিয়ে হ'ল, ওলাওঁতে ওলাওঁতে যে ইমান দেৰি লাগে, বাপৰে। আৰু 3টা বজাত এল জি পাব কৈছিলে, এতিয়া ঘৰতে 2:45 হ'ল। এতিয়া মই ধুনীয়াকৈ গৈ আছোঁ, তাতে গৈ লগ পাম। ফাইনেলি সমীৰণো আহিলে, আমি শ্ব'ৰুমটো পালোহি। এতিয়া খুব ধুনীয়াকৈ শ্বুটটো কৰি ল'ম আৰু এইবিলাক শ্বুট কৰাত মোক সমীৰণে হেল্প কৰি দিয়ে, বেলেগ মানুহ নলওঁ আৰু, সি নাথাকিলে বেলেগক লৈ যাওঁ, কিন্তু সি থকা সময়খিনি মানে সিয়ে শ্বুট কৰি দিয়ে মেক্সিমাম। গতিকে প্ৰমোশ্যনেল শ্বুটটো কৰি ল'লোঁ। আপোনালোকে যদি ইনষ্টাগ্ৰামত চোৱা নাই, চাব এবাৰ, তাতে কিবা অফাৰ চলি আছিল, গতিকে সেইকাৰণে সেইখিনি শ্বুট কৰি ল'লোঁ বঢ়িয়াকৈ। আৰু ভাল লাগে ন ইলেক্ট্ৰনিক বস্তুবিলাক, মানে নতুন নতুন বস্তুবিলাক মোৰ চাই বহুত বেছি ভাল লাগে। আৰু ইয়াৰ পিছত আবেলি ফেঞ্চি যাব লাগিব, গোটেই বাকীখিনি কাম কৰিব লাগিব। কামটো হৈ গ'ল এলজিৰ, এতিয়া নেক্সট বেলেগ কাম এটা দিব, এইটো ইনষ্টাগ্ৰামত দিব লাগিব ফুল ভিডিঅ'টো, ইনষ্টাগ্ৰামৰ প্ৰমোশ্যন হয় এইটো। ইয়াৰ পিছত আমি এতিয়া যাম ফেঞ্চি বজাৰ। চ' ইমান ধুনীয়াকৈ ভিউটো আহে ইয়াৰ পৰা। এতিয়া পাই গ'লোঁহি ফেঞ্চি, ইয়াতে যে পাৰ্কিং পোৱাটো বৰ দিগদাৰ। তাৰপিছত আহি গ'লোঁ এটান চুখৰাই ৰতনলাল জুৱেলাৰী, ইয়াতো এটা সৰু কাম আছিল, কামখিনি ধুনীয়াকৈ নিপটাই ল'লোঁ। আৰু ফেঞ্চি বজাৰ আমাৰ ঘৰৰ পৰা দূৰ হয় যে, এদিনতে গোটেই কামখিনি আমি কৰি লওঁ মানে। তাৰপিছত আহি গ'লোঁ চেহনাই শ্বপাৰ ষ্টপতে আছে, ইয়াতে সমীৰণে চুট ঠিক কৰিব দিছিলে, ফিটিং কৰাব দিছিলে, সেইখিনি লৈ ল'লোঁ। আৰু বিয়ালৈ বেছিদিন নাই যিহেতু, গতিকে গোটেইখিনি কাম কাজ কৰি আজৰি হৈ গ'লোঁ। এখন বুলি ক'লে বহুত বেছি প্ৰিপেৰেশ্যন থাকে নহয়নে, ল'ৰা হওক ছোৱালী হওক চবৰে, গতিকে তাৰ ডেলিভাৰী হৈ গ'ল চুটটোৰ। আমি এতিয়া বেলেগ কাম কৰিবৰ কাৰণে গৈছোঁ, আপোনালোকে চেহনাইত চাব পাৰে, খুব ধুনীয়া ধুনীয়া কালেকশ্যন আছে ফেঞ্চি বজাৰৰ। স্পনচৰশ্বিপ নহয় হা, মই এনেই মানে পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ। তাৰপিছতে কিবা কিবি বেগ কিনিব লগা আছিলে, গতিকে বেগ হাউচ আহি গ'লোঁ।
ইয়াতে ইমান ধুনীয়া সস্তাত, মানে ফেন্সি বজাৰ যে আপোনালোকে আহিলে গোটেইখিনি বস্তু ইয়াতে পাই যায়, সেইকাৰণে ভাল লাগে, অলপ সময় উলিয়াই আহিব লাগে। তাৰপিছত মই অলপমান কেঁচা সোণৰ মানে জুৱেলাৰী কিনিব লগা আছিলে, অসমীয়া গহনা, সেইবিলাকো চাই আছিলোঁ। বৰ এটা পচন্দ নহ'লে, ব্লু কালাৰত লাগিছিল, তথাপিও ল'লোঁ আৰু কিবা কিবি। নাজানো এতিয়া মাৰ পচন্দ হয়নে, ঘৰত গ'লেহে গম পাওঁ। মই আকৌ ইমান অসমীয়া জুৱেলাৰী এইবিলাকৰ আইডিয়া নাই, তথাপিও কিনিছোঁ আৰু। তাৰপিছত আমি আহি গ'লোঁ বাজাৰ কলকাতা। ইয়াৰ কালেকশ্যনখিনিও আপোনালোকে চাব পাৰে, উইণ্টাৰ ৱেৰত যে ইমান ধুনীয়া ধুনীয়া কালেকশ্যন আছে ন, মই পিছে কিনা নাই কাৰণ মোৰ অতি সোনকালে হল ভিডিঅ' আহি আছে। মই এমাজনৰ পৰা বহুতখিনি প্ৰডাক্ট অৰ্ডাৰ কৰিছোঁ, এইবিলাকৰ হল ভিডিঅ' আৰু আপোনালোকক দেখাম। কিন্তু সমীৰণে ইয়াত ঢেৰ শ্বপিং কৰিলে দেই, সেইবিলাক মই নেদেখাওঁ বাৰু। কিন্তু অলপমান যিহেতু মেইন ছেকশ্যনত আছোঁ, মেইন কালেকশ্যন অলপমান দেখাই দিছোঁ। যিহেতু ভেলেণ্টাইন ডেও আহিছে ন, আপোনালোকে ইয়াতে আহিব পাৰে আপোনালোকৰ লাভড ওৱানক গিফ্ট কৰিবৰ কাৰণে। আৰু লেডিজৰ কালেকশ্যনো বহুত ভাল আৰু খুব ধুনীয়া, এফৰ্ডেবল প্ৰাইচত পাব। আৰু বিশেষকৈ এতিয়া অফাৰ এইবিলাকো চলি আছে, গতিকে আহিব পাৰে। আৰু ধুনীয়াকৈ শ্বপিং টপিং কৰি একদম টায়াৰ্ডো লাগি গৈছে দেই। আমি পালোহি এতিয়া উজান বজাৰ। ইয়াতে মানে আমি এনেকৈ সৰু সৰু হেৰি খাব আহোঁ, টি ষ্টলবিলাকত চাহ খাব আহোঁ, বহুত ভাল লাগিছে। আৰু ইয়াৰ পিছত মই মোৰ কাপোৰ মানে য'ত চিলাব দিছিলোঁ তাৰ পৰা নিবলৈ যাব লাগিব। আৰু এয়া আমাৰ গ্ৰেচি দেখাইছোঁ। আৰু এতিয়া চাহ খাব, এতিয়া চাহ খাম আৰু লগত খাম পকোৰা, ঠাণ্ডাৰ দিনত পকোৰা খাম। গম পাই গ'ল তাৰ আউটফিট আৰু মোৰটোতো আপোনালোকক দেখাইছিলে আগৰ ব্লগত। আৰু ঘৰ পালোহি, মানে আমাৰ ঘৰলৈ আহিলোঁ আৰু বঢ়িয়াকৈ চাহ দিলে মায়ে। মই আৰু সমীৰণে বহি আড্ডা মাৰি আছোঁ। মোৰ কিবা কিবি সৰু সুৰা শ্বুট কৰিব লগা আছিল, সেইকাৰণে তলতে বহি ল'লোঁ। আৰু আজি এডাল আনিলোঁ, এতিয়া মই মানে কনফিউজ হৈ আছোঁ কি পিন্ধোঁ। যিহেতু নেভি ব্লু হয়, আপোনালোকে মোক চিলেক্ট কৰি দিয়কচোন কোনডাল বেছি ধুনীয়া। এইডাল পিন্ধিলে ভাল হ'ব নে মেখেলা চাদৰৰ লগত, নে এইডাল, নে এইডাল, এই তিনিটা জুৱেলাৰ ভিতৰত মই কোনোবা এটা পিন্ধিম। আপোনালোকে মোক চিলেক্ট কৰি দিয়কচোন কোনটো চবতকৈ ভাল পাটৰ কাপোৰৰ লগত পিন্ধিবলৈ। মিৰণে আজি এযোৰ কিনিলে, এযোৰ ইয়াৰিংছ, বহুত ধুনীয়া লাগিছে। আৰু এনেকৈ গিফ্ট পাই থাকিলেনো কাৰণো বেয়া লাগে ন, এযোৰ ভাল লাগিছে। আৰু মই এযোৰ কিনিছিলোঁ, এযোৰ একচুৱেলি মানে এইকেইটা পেকেট পাই গৈছিলোঁ ফেঞ্চি বজাৰৰ পৰা ল'লোঁ, ইমান ধুনীয়া, মাত্ৰ 200 rupees মই এই গোটেই পেকেটটো পাই গৈছোঁ, বহুত বেছি ভাল লাগিছে। চ' এইখিনি মাক দেখাই হয় তাৰ ৰ'ব। এইবোৰ এনেকৈ সোমোৱাই দিয়ে ফুলি, এইটো ৰাউণ্ড ফুলি, এইকেইটা এনেকুৱা এযোৰ মোৰ আছে, এইকেইযোৰ নাই। 200 ইমানগাল পাইছোঁ, ভালেই না। আৰু মায়ে ইয়াক খানা ইয়াত যোগাৰ কৰি আছে ৰাতিৰ আহাৰৰ কাৰণে। আৰু হৈ গ'ল আৰু, ব্লগ ইমান নকৰোঁ, এয়া অলপমান দেখাই দিলোঁ মাক। আজিকালি মোৰ মা বহুত স্মাৰ্ট হৈ গ'ল, মায়ে অকলেই চব বজাৰ কৰে ন, আগতে কৰা নাছিলি, আজিকালি মায়ে অকলে বজাৰো কৰে চব, এভৰিথিং চব। আৰু এতিয়া মই চব বজাৰ, মা নহ'লে চেচ, মায়ে এদিন ক'ৰবালৈ যাবলৈ হ'লে চেচে যাব আমাৰ। আৰু এই দেখিছেনে মাছ বাচিও আছে। চ' গাইজ, ফাইনেলি ঘৰ পালোহি আৰু ধুনীয়াকৈ কাপোৰ কানিবিলাক ফিটিং হৈ গ'ল, আনিলোঁ আৰু পুৰা এতিয়া ৰেডি বিয়াৰ কাৰণে, এক্সাইটেড হৈ আছোঁ। আই হোপ আপোনালোকেও বিয়াৰ ভ্লগৰ কাৰণে এক্সাইটেড হৈ আছে, সোনকালে ভ্লগ পাব। আৰু আজি এটা ডেইলি ভ্লগ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, মোৰ ডেইলি লাইফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু আই হোপ আপোনালোকে ভাল পালে, আৰু যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। আৰু এইটো মোৰ ইনষ্টাগ্ৰাম আইডি, তাতো জলদি জলদি 100K হ'বই হৈছে, চ' জলদি জলদি ফ'ল' কৰি দিব। এণ্ড আই উইল মিট ইউ গাইজ সুপাৰ ছুন ইন মাই নেক্সট ভিডিঅ'। টিল এণ্ড টেক কেয়াৰ এণ্ড বাই বাই, লাভ ইউ অল।